সকলোকে আমাৰ চেনেল দা এডুকলৈ স্বাগতম জনাইছোঁ। চ' আজি মই তোমালোকক পঢ়াম ক্লাছ নাইনৰ চেপ্টাৰ ফাইভ ইন্ট্ৰডাকশ্যন টু ইউক্লিড জ্যামিতি, ইউক্লিডৰ জ্যামিতিৰ পৰিচয়। তোমালোকৰ নৱম শ্ৰেণীৰ 5 নম্বৰ পাঠটোত আছে। চ' তাৰ আগতে আমাৰ চেনেলটোক সকলোকে যদি কিছু পৰিমাণে হ'লেও উপকৃত হৈছে প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ সেই বেল আইকনটো দিবলৈ নাপাহৰিবা। গতিকে আহা আমি পলম নকৰি আমি আগবাঢ়ো আজিৰ এই চেপ্টাৰলৈ। চ' ফাৰ্ষ্ট কথা হৈছে যে জ্যামিতি বস্তুটো কি, জ্যামিতি শব্দটো ক'ৰ পৰা আহিছে। জ্যামিতি দুটা শব্দৰ পৰা আহিছে। প্ৰথমটো হৈছে জিঅ', হ'ল জিঅ' মানে হৈছে পৃথিৱী, জিঅ' মানে হৈছে পৃথিৱী বা আৰ্থ, আৰু এটা হৈছে মেট্ৰিন অৰ্থাৎ মাপ, এইটো মেট্ৰিন মানে মাপ, মই যদি ইংলিছত কওঁ মেজৰ, হ'ল। চ' আমি কি পালোঁ, জ্যামিতি শব্দটো দুটা শব্দৰ দুটা অৰ্থৰ পৰা আহিছে, এটা হৈছে জিঅ' পৃথিৱী, আনটো হৈছে মেট্ৰিন মাপ। এতিয়া এই জ্যামিতি আমাৰ ভাৰতবৰ্ষত বহুত বছৰ, বহুত হাজাৰ বছৰ পুৰণা। আমাৰ ভাৰতবৰ্ষত মহেঞ্জোদাৰো আৰু হৰপ্পা দুটা সভ্যতা আছে, আৰু এই সভ্যতা দুটাত তেতিয়াই জ্যামিতিৰ ব্যৱহাৰ হোৱা দেখা যায়। তেওঁলোকৰ যিবিলাক পথ আছিলে ৰাস্তা, সেই ৰাস্তাবিলাক, যিবিলাক তেওঁলোকৰ নলা নৰ্দমা আছিলে, চ' টানেলবোৰ, বিভিন্ন ধৰণৰ কোঠা, জ্যামিতিক আকাৰ তেওঁলোকে কি কৰিছিল, ব্যৱহাৰ কৰিছিল। এতিয়া আমি সেইখিনিলৈ নাযাওঁ, সেইখিনি এটা হিষ্ট্ৰীৰ বস্তু। আমি আজি পঢ়িম ইউক্লিড। ইউক্লিড নামৰ এজন মেথমেটিচিয়ান, গণিতজ্ঞ আছিল। তেওঁ জ্যামিতিৰ ওপৰত কেইটামান বস্তুলৈ তেওঁলোকে সিদ্ধান্ত দিছিল। সেই সিদ্ধান্তকেইটা আমি পঢ়িম। তোমালোকৰ নৱম শ্ৰেণীত বৰ বিশেষ নাই, কেইটামান বস্তুৱে দিয়া আছে, গতিকে মই বেছি আলোচনা নকৰোঁ, সেই সিদ্ধান্ত পাঁচটা আমি পঢ়িম। চ' প্ৰথমতে আমি চাই লওঁ যে ইউক্লিড কোন হয়। এইজন হৈছে ইউক্লিড। ইউক্লিডৰ জন্ম হৈছিলে 325 AD, মানে খ্ৰীষ্টপূৰ্ব 325, আৰু মৃত্যু হৈছিলে খ্ৰীষ্টপূৰ্ব 265। এতিয়া ইউক্লিড কি ক'ত আছিলে? ইউক্লিড আছিলে এজন প্ৰথমতে শিক্ষক আছিল। ক'ৰ শিক্ষক আছিলে? তেওঁ ইজিপ্তৰ আলেকজেণ্ড্ৰিয়া নামৰ, আলেকজেণ্ড্ৰিয়াত এখন ঠাই আছিলে, তাৰ শিক্ষক আছিলে। তো তেওঁ কি কৰিলে, আমাৰ জ্যামিতিৰ ওপৰত কেইটামান মানে সিদ্ধান্ত দি থৈ গৈছে। সেই সিদ্ধান্তকেইটাই আমি কি কৰিম, আজি পঢ়িম। আমি যদি একদম অসমীয়াৰ শুদ্ধ উচ্চাৰণটো কৰোঁ, সেইটো হৈছে স্বীকাৰ্য। স্বীকাৰ্য কেইজন মানুহে কেইটামান স্বীকাৰ্য দিছিলে, আৰু স্বীকাৰ্য পাঁচটা বিষয়ে আমি আজি পঢ়িম। চব ইউক্লিড ক'ৰ হয়, ইজিপ্তৰ হয়, আৰু তেওঁৱেই কেইটামান স্বীকাৰ্য দি থৈ গৈছে। সেই স্বীকাৰ্যকেইটা আমি এই পাঠটোত পঢ়িবলৈ পাম। গতিকে আহা আমি তেওঁৰ যি পাঁচটা স্বীকাৰ্য, সেই পাঁচটা স্বীকাৰ্য বিতংভাৱে আলোচনা কৰোঁ। চ' ফাৰ্ষ্ট প্ৰশ্নটো হৈছে, এই ষ্ট্ৰেট লাইন মে বি ড্ৰন ফ্ৰম এনি ওৱান পইণ্ট টু এনি আদাৰ পইণ্ট। তেওঁ কৈছে যে এডাল সৰল ৰেখা, ষ্ট্ৰেট লাইন মানে সৰল ৰেখা, জানা ষ্ট্ৰেট লাইন মানে কি, সৰল ৰেখা। এডাল সৰল ৰেখা আমি এটা পইণ্টৰ পৰা আনটো পইণ্টলৈহে আঁকিব পাৰোঁ। এটা পইণ্ট ইয়াত আছে, এইটো পইণ্ট ইয়াত আছে, এটা ইয়াত আছে, এডাল সৰল ৰেখা নহয়। সৰল ৰেখা বুলি ক'লে হ'লে এটা পইণ্টৰ পৰা এনেকুৱা নহ'ব, একদম কি হ'ব লাগিব, চিধা হ'ব লাগিব, এইটো পইণ্টৰ পৰা চিধাকৈ যাব লাগিব, ঠিক আছে। চ' এডাল সৰল ৰেখা কি বুলি কৈছে, আমি দুটা বিন্দুৰ মাজেৰেহে আঁকিব পাৰোঁ বুলি কৈছে, ঠিক আছে, যে এটা নিৰ্দিষ্ট দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰেহে একক সৰলৰেখা আঁকিব পাৰে। এতিয়া কেনেকুৱা হয় বস্তুটো, এটা এডাল সৰলৰেখা, এটা এটা পইণ্ট, এটা এটা পইণ্ট, এডাল ডাল, এডাল ডাল সৰলৰেখা, দেখিছা, এইটো এটা পইণ্ট, এইটো এটা পইণ্ট, এনেকৈ যদি আমি চাওঁ, এটা এডাল সৰলৰেখা, দেখিছা, প্ৰতিডাল সৰলৰেখা এটা পইণ্টৰ পৰা
আইনটো বান্ধলৈ গৈছে। ঠিক আছে, তো এইটো আছিলে ইউক্লিডৰ প্ৰথম স্বীকাৰ্য। দ্বিতীয়টো হৈছে এই টাৰ্মিনেটেড লাইন কেন বি প্ৰডিউচড ইনডিফিনাইটলি। টাৰ্মিনেটেড মানে হৈছে আজি আমি এটা শব্দ ব্যৱহাৰ কৰোঁ, সেইটো হৈছে ইংলিছত আমি তাক কওঁ লাইন ছেগমেণ্ট, অসমীয়াত কওঁ ৰেখাখণ্ড। এডাল দীঘল ৰেখাৰ এই এটা পাৰ্টক কি বুলি কোৱা হয়? ৰেখাখণ্ড। তাৰ ইংৰাজীত আমি লাইন ছেগমেণ্ট বুলি কওঁ। এই লাইন ছেগমেণ্ট যিটো ৱৰ্ড, সেইটোকে ইউক্লিডে তেতিয়া কি বুলি কৈছিলে? টাৰ্মিনেটেড লাইন বুলি কৈছিলে। টাৰ্মিনেটেড লাইন মানে হৈছে সীমিত ৰেখা, বুজি পাইছেনে? টাৰ্মিনেটেড লাইনৰ অসমীয়া অৰ্থটো হৈছে সীমিত ৰেখা। তাৰপিছত তেওঁ কৈছিলে এডাল সীমিত ৰেখা সি অসীমলৈ বঢ়াই দিব পাৰে, ইনডিফিনেটলি মানে অসীমলৈ। চোৱা, এডাল সীমিত ৰেখা, এইটো পইণ্ট, এইটো এটা পইণ্ট, এডাল সীমিত ৰেখা বা ৰেখাখণ্ড, তাক আমি দুইফালে বঢ়াব পাৰোঁ। তুমি এনেকৈ ইফালে বঢ়াই গৈ থাকিব পাৰা, ইফালে যদি চোৱা তেনেকৈ বঢ়াই গৈ থাকিব পাৰোঁ। কিন্তু তেওঁ কি কৈছিলে, এডাল সীমিত ৰেখা বা এডাল ৰেখাখণ্ড আমি দুইফালে অসীমলৈ বঢ়াব পাৰোঁ। নেক্সট কি কৈছে? এ চাৰ্কেল কেন বি ড্ৰন উইথ এনি চেণ্টাৰ ইন ৰেডিয়াছ। এটা চাৰ্কেল বৃত্ত, সি সদায় এটা আমাক কেন্দ্ৰ লাগিব আৰু এডাল কি লাগিব? ৰেখাখণ্ড লাগিব। এডাল ৰেখাখণ্ড, চৰি, এডাল ব্যাসাৰ্ধ আৰু এটা বৃত্ত লৈ পেলাই আমি এটা কি আঁকিব? চাৰ্কেল আঁকিব পাৰোঁ। এইখিনি কথা তোমালোকে জানাই, খালি সেই সময়তে কিন্তু জনাটো বহুত ডাঙৰ কথা। এতিয়া তোমালোকে পাই আছা কাৰণে জানা, কিন্তু সেই সময়ত ইউক্লিডে আজিৰ পৰা কিমান হাজাৰ বছৰ আগতে তেওঁ এইখিনি কথা কোৱাটো এটা ডাঙৰ এচিভমেণ্ট, বহুত ডাঙৰ কথা এইবোৰ। গতিকে এতিয়া তোমালোকে এইটো চাই পেলাই এনেকুৱা লাগে যে এইবিলাক কথাটো আমিও জানো, তেওঁ কিনো কৰিবলৈ ইমান সহজ সহজ কথা কৈ থৈ গৈছে। কিন্তু সেইটো নহয়, আজিৰ পৰা হাজাৰ হাজাৰ বছৰ আগতে এজন মানুহে, তুমি আজি কোৱা কথা এটা তেতিয়া আজিৰ পৰা হাজাৰ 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 বছৰ পিছত ষ্টুডেণ্টে পঢ়িব। চ' সেই কথাটো আজি মানুহে কি বুলি ভাবিব? বহুত ডাঙৰ এটা আৱিষ্কাৰ। ইউক্লিডৰ ক্ষেত্ৰতো তেনেকুৱা আছিল। আমি যেতিয়া যদি ভাবোঁ তেতিয়াহ'লে কি কথা কৈছে, সেইটো সহজ কথা, আজিৰ পৰা বহুত হাজাৰ হাজাৰ বছৰ আগতে কিন্তু বহুত ডাঙৰ কথা আছে। দেন আছে অল ৰাইট এংগেলছ আৰ ইকুৱেল টু ওৱান আনাডাৰ। সেইটো জানাই যে এটা ৰাইট এংগেল মানে কি? সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজ এটা কি হয় সদায়? তাৰ সকলো সমকোণ সমান, ৰাইট এংগেল। এতিয়া এটা যদি সমকোণী ত্ৰিভুজ লওঁ, এইটো কি হয়? ৰাইট এংগেল হয়। এই ৰাইট এংগেলবিলাক কি হয়? সদায় সমান হয়। মই যদি ত্ৰিভুজৰ কাৰণে দেখাইছোঁ, তোমালোকে যিকোনো এটা ৰাইট এংগেল লোৱা, সদায় কি হ'ব? তাৰ মান কিমান? 90 ডিগ্ৰী হ'ব। সকলোবিলাক ৰাইট এংগেল সমকোণ সমান হয়। আৰু শেষৰটো কৈছে, শেষৰটো মই তোমালোকক বুজাই দিম কি হয়। ইফ এ ষ্ট্ৰেট লাইন ফলিং অন টু ষ্ট্ৰেট লাইনছ মেক্স দ্য ইণ্টাৰ এংগেল অন দ্য চেম ছাইড অফ ইট টেকেন টুগেডাৰ লেছ দেন টু ৰাইট এংগেল দেন দ্য টু ষ্ট্ৰেট লাইন ইফ প্ৰডিউচ ইনডিফিনাইটলি মিট অন ডেট ছাইড অন হুইচ দ্য চাম অফ এংগেলছ লেছ দেন টু ৰাইট এংগেল। এইটোকে তুমি যদি পঢ়া খেলি মেলি টাইম লাগিব। অসমীয়াত যদি মই কওঁ, যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ সৃষ্টি কৰা, আপতিত মানে এনেকৈ কাটি যোৱা, একেফালৰ অন্তঃকোণ দুটা একেলগে দুই সমকোণতকৈ সৰু হয় তেন্তে ৰেখা দুডাল লক্ষীভাৱে বঢ়াই দিলে যিফালৰ অন্তঃকোণৰ সমষ্টি দুই সমকোণতকৈ কম সেইফালে ৰেখা দুডাল মিলিত হ'ব। চোৱা, দুডাল ৰেখা আছে এ চি আৰু ডি এফ। এ চি আৰু ডি এফৰ ওপৰত বি ই এডাল ৰেখা পৰিছে। এই বি ৰেখাডালৰ এইফালে দুটা কোণ সৃষ্টি হৈছে, এটা ওৱান এটা টু। এই কোণকেইটা কি হয়? এংগেল ওৱান টু 90 ডিগ্ৰী সৰু, এংগেল টু টু 90 ডিগ্ৰী সৰু। কৈছে দুডাল ৰেখাৰ ওপৰত আন এডাল ৰেখা যদি পৰি যায় বা এনেকৈ কাটি কাটি কৰে, তেতিয়া যিফালে দুটা কোণ সৃষ্টি হ'ব আৰু সেই কোণ দুটা যদি 90 ডিগ্ৰীতকৈ সৰু হয়, তেতিয়াহ'লে সেইফালে এই ৰেখাডালকৈ কি হ'ব? এনেকৈ মিলিত হ'ব, এনেকৈ মিলিত হ'ব বুলি কৈছে। সেইটোৱে কৈছে। আৰু এই দুইটাৰ চামটো কি, মানে সমষ্টি কি হ'ব? 180 ডিগ্ৰীতকৈ। এই দুটা যদি প্লাছ কৰা 180 ডিগ্ৰীতকৈ
সৰু হ'ব, আৰু সেইফালে গৈ পেলাই এই ৰেখাডাল কি হ'ব, এনেকৈ মিলিত হ'বগৈ। বুজি পাইছেনে? তাৰমানে একদম সহজভাৱে যদি মই ক'বলৈ যাওঁ যে দুডাল ৰেখা গৈ আছে, সেই ৰেখাডালৰ পৰা আনডাল ৰেখা তুমি কাটাকাটি কৰিছা, আৰু সেই কাটাকাটি কৰি ৰখাৰ ৰেখাডালে টোটেল চাৰিটা কোণ সৃষ্টি কৰিব। এই চাৰিটা কোণ সৃষ্টি হয় জানো? তেনেকৈ চোৱা, 1, 2, 3, 4, এই চাৰিটা কোণৰ যি দুটা কোণৰ মাপ 90তকৈ সৰু আৰু দুইটা কোণ যোগ কৰিলে যদি 180তকৈ সৰু হয়, তেতিয়াহ'লে সেই কোণ দুটা সৃষ্টি হোৱাৰ ছাইডত এই ৰেখাডাল গৈ পেলাই কি হ'ব, এনেকৈ লগ লাগিব। বুজিছা? হোপ তোমালোকে এইখিনিলৈকে বুজি পাইছা। এই পাঁচটা বস্তুটোৰ পৰাই আমি দুটা বস্তু শিকিব পাৰোঁ। কি শিকিব পাৰোঁ? প্ৰথমটো হৈছে ফৰ এভৰি লাইন এল এণ্ড ফৰ এভৰি পইণ্ট পি নট লাইং অন এল দেৰ এক্সিষ্ট এ ইউনিক লাইন অন পাছিং থ্ৰু পি এণ্ড পেৰেল টু এল। কি কৈছে? যে যিকোনো এডাল ৰেখা এল আৰু ইয়াৰ ওপৰত নথকা প্ৰতিটো বিন্দু পিৰ বাবে এডাল একক ৰেখা এম পোৱা যায় যি পি বিন্দুৰ মাজে যায় আৰু এলৰ সমান্তৰাল। আৰু তাৰপিছতে কৈছে দুডাল নিৰ্দিষ্ট কটাকটি কৰা ৰেখা একেডাল ৰেখাৰ সমান্তৰাল হ'ব নোৱাৰে। টু ডিষ্টিং ইণ্টাৰচেক্টিং লাইন কেন নট বি পেৰেলেল টু দ্য ছেম লাইন। চ' প্ৰথমতে কি কৈছে, ফৰ এভৰি লাইন এল, যিকোনো লাইন লোৱা এল, ঠিক আছে, এণ্ড ফৰ এভৰি পইণ্ট পি, যিকোনো পইণ্ট নট লাইং অন এল, এনেকুৱা এটা পইণ্ট আছে পি, দেৰ ইজ এ ইউনিক লাইন এম পাছিং থ্ৰু পি, ইয়াৰ মাজত এডাল ইউনিক লাইন যাব, এণ্ড পেৰেলেল টু এল, আৰু ইয়াৰ পেৰেলেল হ'ব, পেৰেলেল হোৱা নাই মানে এনেকুৱা হ'ব, ইয়াত পি এটা থাকিব, এডাল এল হ'ব, হ'ল। আৰু যেতিয়া পেৰেলেল হ'ব, সমান্তৰাল হ'ব, সমান্তৰাল হ'লে কি হ'ব, তেনেকৈ সমান্তৰাল হ'ব, তেতিয়া এই কোণ দুটা কি হ'ব, 1 আৰু 2 90 হ'ব, আৰু 1+2 কৰিলে 180 হ'ব, হ'ল। আৰু এতিয়া সমান্তৰাল ৰেখা বুলি কয়। আৰু তাৰপিছত কৈছে কি, যে এডালৰ ওপৰত আনডাল ৰেখা যদি থাকে, দুডাল নিৰ্দিষ্ট কটাকটি কৰি ৰখা সমান্তৰাল কেতিয়া হ'ব নোৱাৰে একেডাল ৰেখা, ছাপ'জ এডাল ৰেখা ইয়াৰ পৰা ৰেখা কাটাকাটি কৰিছে, এইডাল ৰেখা যিকোনো এডাল ৰেখাৰ সমান্তৰাল হ'ব নোৱাৰে, ধৰা এইডাল ৰেখাৰ সমান্তৰাল ৰেখাডাল এনেকুৱা হ'ব আৰু এইডালৰ এনেকুৱা হ'ব, কিন্তু দুইডাল ৰেখা এডাল আৰু এইডাল একেডাল ৰেখাৰ সমান্তৰাল হ'ব নোৱাৰে, হ'ল। চ' হোপ তোমালোকে বুজি পালা আমি ইউক্লিডৰ যিখিনি কথা পঢ়িলোঁ। চ' প্ৰথমতে আমি কি পালোঁ, এডাল ৰেখা সদায় এনেকৈ এটা বিন্দু দুটা বিন্দুৰ মাজেই যাব, এডাল ৰেখাখণ্ড দুইফালে এনেকৈ বহাই যাব পাৰি, হ'ল। যিকোনো এটা বৃত্ত কেন্দ্ৰৰ ৰেখা তাৰ ব্যাসাৰ্ধলৈ অঁকা হয়, সমকোণবিলাক সদায় সমান কিমান হয়, 90, হ'ল। আৰু দুডাল ৰেখা এনেকুৱা যদি হয় আৰু দুটা কোণ কৰিলে সেই কোণটোৱে যিফালে থাকিব আৰু কোণ এটা কি হ'ব লাগিব, 90তকৈ সৰু হ'ব লাগিব আৰু তাৰ চামটো সমষ্টি এখনতকৈ সৰু হ'ব লাগিব, তেতিয়া যিফালে সেই দুটা কোণ থাকিব সেইফালে কি হ'ব, এই ৰেখাডাল গৈ পেলাই কাটাকাটি কৰিব। গতিকে এইখিনিয়ে হৈছিলে ইউক্লিডৰ যিটো জ্যামিতি পাঠ, তোমালোকৰ পৰিচয় সৰুকৈ পাঁচটা বস্তুটোতে দিয়া আছে, বেছি দিয়া নাই, সেই তোমালোকে এইকেইটা বস্তুটোত পঢ়িয়ে কৰিব পাৰিবা, আৰু বেছি ডাঙৰো নহয়, এইটো ক্লাছ নাইনৰ সম্ভৱ অতিকৈ সৰু চেপ্টাৰ। চ' এইখিনিয়ে আজি মোৰ পাঠটোত থাকিল। আজিলৈ মই ইমানখিনি কৈ সকলোকে ধন্যবাদ জনালোঁ, থেংক ইউ।